প্ৰত্যেকজন ব্যক্তিৰ লাইফতে 24 ঘণ্টা সময় থাকে গতিকে এই 24 ঘণ্টা আপুনি কেনেকৈ ইমপ্লিমেন্ট কৰিছে হেয়া আপুনি নিৰ্ভৰ কৰিব আপোনাৰ নিজৰ গোলসমূহ এচিভমেন্ট কৰাত চাওক প্ৰত্যেকজন সাকসেসফুল পাৰ্সনে লাইফত নিজৰ টাইম মেনেজমেন্টৰ জৰিয়তে নিজৰ গোলসমূহ এচিভমেন্ট কৰিছে হেল্ল এভৰিৱান আই এম ময়ুৰা আজি আপোনালোকৰ আগত এনেকুৱা কিছুমান সিম্পল টিপছ শেয়াৰ কৰিম যিকিটা টিপছৰ জৰিয়তে আপুনি টাইম মেনেজমেন্ট কৰি আপোনাৰ নিজৰ অতি সহজে নিজৰ যিসমূহ গোলছ আছে সেই গোলসমূহ এচিভমেন্ট কৰিব পাৰিব চাওক টাইম মেনেজমেন্ট যদি আমি কৰিব নাজানো বা টাইম মেনেজমেন্ট নকৰো দেন আমি জীৱনৰ যিসমূহ গোলছ আছে যিখিনি আমাৰ লক্ষ্য আছে সেইখিনি আমি এচিভমেন্ট কৰিব নোৱাৰো চাওক যিসমূহ সাকসেসফুল পাৰ্সন মই বাৰে বাৰে কৈছো যিসমূহ সাকসেসফুল পাৰ্সন তেওঁলোকে হে 24 ঘণ্টা এনেদৰে ইমপ্লিমেন্ট কৰে টাইম মেনেজমেন্ট সেট কৰে যাৰ জৰিয়তে তেওঁলোকৰ গোলসমূহ এচিভমেন্ট হয় কিন্তু ম্যাক্সিমাম মানুহে নিজৰ গোলসমূহ এচিভমেন্ট কৰিব বিচাৰে লাইফত প্ৰত্যেকজন ব্যক্তিৰ গোলছ থাকে কিন্তু সেই গোলসমূহ এচিভমেন্ট কৰিব বিচাৰে যদিও সেই লাইফত এচিভমেন্ট কৰিব নোৱাৰে চাওক আজি আপোনালোকক স্টেপ বাই স্টেপ কওঁ প্ৰথম কথা ধৰি ললো মোৰ লাইফত কিবা এটা গোলছ আছে সেই গোলছটো এচিভমেন্ট কৰিবলৈ বৰ্তমান সময়ত মই কিখিনি কাম কৰিছো ধৰি ললো এতিয়া যদি মই ভাবি আছে এটা মনে ক'ব কি নাই এটো কাম পিছত কৰিম অলপ সময় কৰিম পিছত কৰিম এনেকে আমি সময়বোৰ জুৱাই থাকো কিন্তু মনত ৰাখিব যিখিনি সময় আপুনি 1 ঘণ্টা বা 2 ঘণ্টা বা 3 ঘণ্টা সময় আমি জুৱাই দিলো সেই সময়টো জানো আপোনাৰ ঘূৰি আহিব যদি সেই কামটো আপুনি কৰিছে যিটো কাম এক্টিভিটিজ কৰিছে সেই এক্টিভিটিজ কিনে যদি আপোনাক এই গোলছ তুলে যোৱাত সহায় কৰে দেন সেই এক্টিভিটিজ কিনি কৰাত আপুনি স্টাৰ্ট কৰক আৰু যদি আপুনি গোলছ তুলে যোৱাত আপোনাৰ সেই এক্টিভিটিজ কিনি সহায় নকৰে দেন আপুনি হেতু লাহেকে কৰক কাৰণ মেইন আপুনি ফোকাসিং কৰিব লাগে যেটো আপোনাৰ গোলছ আছে সেই গোলসমূহ আপুনি এচিভমেন্ট কৰাত আপোনাক কেনেদৰে এই এক্টিভিটিজ কিনে সহায় কৰিব আৰু কোনখিনি কাম কৰিলে আপুনি সেই গোলসমূহ আপুনি এচিভমেন্ট কৰিব পাৰে সক ম্যাক্সিমাম মানে বহুত ডাঙৰ ভুল কৰি থাকে কি তেওঁলোকে লং টার্ম গোল বনায় প্ৰত্যেকজন লাইফত দেখো লং টার্ম গোল বনায় যে এবছৰৰ ভিতৰত এটো এচিভমেন্ট কৰিম 2 বছৰৰ ভিতৰত এচিভমেন্ট কৰিম 3 বছৰৰ ভিতৰত এটো এচিভমেন্ট কৰিম ঠিক আছে আপুনি লাইফত লং টার্ম গোল বনোৱাটো বহুত জৰুৰী কিন্তু আপুনি শৰ্ট টাইম গোল যদি বনোৱা নাই তেনে লাইফৰ লং টাইম গোলসমূহ আপুনি এচিভমেন্ট কৰিব নোৱাৰে কিয় নোৱাৰে আপোনাক মই প্ৰথম কৈ আছো চাওক প্ৰথম কথাটো হ'ল আপুনি যদি শৰ্ট টাইম গোলটো বনাব তেতিয়া আপুনি চাওক প্ৰথম এসপ্তাহৰ ভিতৰত আপুনি কোনখিনি এচিভমেন্ট কৰিব যাৰ জৰিয়তে আপুনি সেই গোলছটোলে পাবগে পাৰিব আপোনাৰ যি মেইন লক্ষ্য আছে হেতুলে যাব পাৰিব সো সেই এক্টিভিটিজ কৰিবৰ কাৰণে এসপ্তাহৰ যিখিনি কাম সেই টাস্কটো কাৰণে আপুনি লাগি যাব কিন্তু যদি আপুনি ডাইৰেক্ট লং টাইম থাকে এবছৰৰ ভিতৰত এটো কাম কৰিম তেনে আপোনাৰ ওচৰত ভাবিব যে মোৰ ওচৰত বহুত সময় আছে মই লাহে এখিনি কাম কৰিম আৰু তেতিয়া আপুনি লাহে কোতে আপোনাৰ সময় আপুনি হয়তো 2 দিন 3 দিন কৰিব তাৰ পিছত আপুনি কামটো নকৰা হৈ যাব তাৰ পিছত বহুত সময় আছে ভাবি থাকোতে আপোনাৰ এবছৰ পাৰ হৈ যাব এবছৰ ভিতৰত ৰিয়েলাইজ কৰিব ইছৰাম মই টাইমখিনি ইনভেষ্ট কৰি থাকিলো মই বৰবাদ কৰি থাকিলো নিজৰ লক্ষ্যখিনিও পূৰ্ণ হ'ল আৰু আপুনি নিজে লাইফত ডিপ্ৰেছন নহা হৈ যাব আপুনি নিজৰ লাইফৰ যিখিনি গোলছ আছে সেই গোলছখিনি এচিভমেন্ট কৰিব নোৱাৰিব সো জীৱনত মনত ৰাখিব আপুনি যদি টাইম মেনেজমেন্ট সেট কৰিব বিচাৰিছে তাৰ মনত ৰাখক আপুনি আজি যিখিনি এক্টিভিটিজ কিয় কৰিছে আৰু যিখিনি এক্টিভিটিজ কৰিছে এই এক্টিভিটিজ কিনি জৰিয়তে আপোনাৰ গোলছ যিটো আপোনাৰ জীৱনৰ লক্ষ্য আছে সেই লক্ষ্যটো আপুনি ফুলফিল কৰাত সহায় হ'ব নাই সো আপুনি শৰ্ট টাইম প্ৰথম এক্টিভিটিজ কৰক শৰ্ট টাইম আপুনি গোল সেট কৰক প্ৰথম এক সপ্তাহত কিমান কিটো এচিভমেন্ট কৰিম 2 সপ্তাহত কিটো এচিভমেন্ট কৰিম 3 সপ্তাহত কিটো এচিভমেন্ট কৰিম তাৰ পিছত আপুনি এমাহত কিখিনি এচিভমেন্ট কৰিম তাৰ পিছত আপুনি 6 মাহত কিখিনি এচিভমেন্ট কৰিম তেনেকৈ এবছৰত আপুনি কেনেকৈ কিখিনি এচিভমেন্ট কৰিম যাৰ যদি আপুনি লং টাইম যেটো গোলছ আছে হেতু আপুনি সহজতে এচিভমেন্ট হয় সো আপোনালোকক কৈছো যদি আপুনি ভাবি আছে যে আপুনি যেটো কাম কৰিব নালাগে আমি এনেকুৱা কাম কিছুমান কৰি থাকো আমি টু মাছ সোশ্যাল মিডিয়া ইউজ কৰো আমি হয়তো এতিয়া মন নগলৈ চাওঁচোন কোনোবাই মেছেজ দিছে নি আমি গুছি যাওঁ নটিফিকেশন তা আহিলে কিনো আহিছে চাওঁ আকৌ কিন্তু সক এই যিখিনি সময় আপুনি যদি খৰচা কৰি আছে এই সময়ছত সেই সময়খিনি জানো কেতিয়াবা আপোনাৰ ঘূৰি আহিব আজি মই আপোনালোকৰ ওচৰত এই ভিডিওটোৰ সময়ত যি আপুনি 5-6 মিনিট আপুনি এই ভিডিওটোৰ লগত জড়িত হৈছে এই সময়ছোৱা আপুনি আৰু কেতিয়াও ঘূৰি নাহে গতিকে আপুনি এই ভিডিওটো চাইছে আপোনাৰ সময় কিন্তু আপুনি ইনভেস্ট কৰিছে যদিও ইয়াৰ পৰা আপোনাৰ টাইমটো আপোনাৰ মাল্টিপ্লাই হ'ব কাৰণ আপুনি গম পাইছে যে আপুনি টাইম মেনেজমেন্ট কেনেকৈ কৰিব পাৰিব সো আপোনালোকে সব নিজৰ গোলসমূহ এচিভমেন্ট কৰাত যিখিনি এক্টিভিটিজ বৰ্তমান সময়ত কৰিব লাগে সেইখিনি এক্টিভিটিজ বৰ্তমান আপুনি স্টাৰ্ট কৰক কাৰণ টাইমটো আপোনাৰ বহুত ভ্যালুএবল হয় মূল্যবান হয় গতিকে টাইমটো যদি আপুনি বৰবাদ কৰি আছে
কাৰণ এতিয়া আপুনি নপস্তাই এতিয়া আপোনাৰ কাৰণে কোনো ধৰণৰ প্ৰব্লেম নহয় কিন্তু আপুনি এটলিষ্ট যেতিয়া আপুনি নিজৰ গোলছটো কাৰণে সেট কৰিছে যে লং টাইম ভাবি ভাবিছে যে 2-3 বছৰ মই এইখিনি পাব লাগে কিন্তু যেতিয়া নাপাব তেতিয়া এনেকুৱা ৰিয়েলাইজ হ'ব ইছাম সেই সময়ছোৱাত যদি মই এইখিনি কাম কৰিলে তেন্তে মই নিজৰ গোলছখিনি এচিভমেণ্ট কৰিব পাৰিলেন মই কৈ পাইছোঁ যিসকল ভিউৱাৰ্ছে অলৰেডি মোৰ ভিডিঅ'সমূহ চাই আছে তেখেতলোকক কৈ পাইছোঁ আৰু এই ভিডিঅ'টো চাই আছে তেখেতলোকক কৈছোঁ আপোনালোকে চাওক আজিৰ পৰা আপোনাৰ মাইণ্ডৰ পৰা উলিয়াই দিয়ক যে ঠিক আছে মই সেইখিনি কৰিম ছ'চিয়েল মিডিয়া ইউজ কৰিম মই বিভিন্ন কাম আছে সেইখিনি সব কৰিম কিন্তু মেইন কামটো হৈ গ'ল যে মই নিজৰ গোলছটো এচিভমেণ্ট কৰা গতিকে গোলছটো এচিভমেণ্ট কৰা যিখিনি কাম আছে যিমানেই কষ্ট নহওক কিন্তু সেই কামখিনি মই প্ৰথম কৰিম আৰু বাকীখিনি মই পাৰ্ট টাইম হিচাপত কৰিম আপুনি ছ'চিয়েল মিডিয়া ইউজ কৰে কি প্লেটফৰ্মত যায় কি আপুনি ভিডিঅ' চাই সেইখিনি চাওক কিন্তু আপুনি প্ৰথম কাম হৈ গ'ল যে আপুনি নিজৰ গোলছখিনি এচিভমেণ্ট কৰিবলৈ যিখিনি এক্টিভিটিজ বৰ্তমান সময়ত কৰিব লাগে সেই এক্টিভিটিজখিনি কৰাৰ ষ্টাৰ্ট কৰক এনেকৈ আপুনি টাইমটো মেনেজমেণ্ট কৰক মই ভাবোঁ আপোনালোকে এই ভিডিঅ'টোৰ দ্বাৰা কিবা এটা নহয় কিবা এটা পাইছে যদি ভিডিঅ'টো ভাল লাগে তেন্তে আপোনাৰ লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কাৰণ আপোনালোকৰ একোটা কমেণ্টে মোৰ সাহস হয় যে এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো দবাই থ'ব কাৰণ আপোনালোকে বেল আইকনটো দবালে এটা কাৰণে হয় যে মোৰ প্ৰথম যেতিয়া ভিডিঅ'টো আহে তেন্তে আপোনালোকৰ ওচৰত নটিফিকেশ্যন গুচি যাব চ' খালি এটাই মনত ৰাখিব আপোনালোকে যিখিনি কথা কয় সেইখিনি খালি নিজৰ লাইফত ইমপ্লিমেণ্ট কৰিব আৰু যদি আপুনি ইমপ্লিমেণ্ট নকৰে যাৰে ভিডিঅ' নাচাওক আপুনি যিমানেই ছাকচেছফুল পাৰ্চনৰ ভিডিঅ' উঠাই নলওক আপুনি লাইফত যদি ইমপ্লিমেণ্ট নকৰে তেন্তে ৰিজাল্ট নাহে চ' আজিলৈ ভিডিঅ'টো ইমানটো সমাপ্ত কৰি উইচ অল দ্য বেষ্ট বি দ্য বেষ্ট লাভ ইউ অল